telekinetic, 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 telekinetic. Hello. Hello. Hello, Pinky. Kua. মই এনেকুৱা ঠাইত আছো যত কলা কাষে বতাহে প্ৰেম প্ৰেম আৰু প্ৰেম তুমি এইদৰে প্ৰেমে বিচাৰি ফুৰিবা নে ঘৰলৈ আহিবা ঘৰলৈ এতিয়া মই এতিয়া নোৱাৰিম মোৰ অকণ সময় লাগিব ঘৰ যাবলৈ কিহৰ কাৰণে আছে কিবা কাৰণ মই ক'ম তোমাক মই ঘৰলৈ আহিলে ক'ম তোমাক তুমি আহিবা নে মই যাওঁ তুমি বুঝিবলৈ চেষ্টা কৰাচোন মোক অকণমান সময় লাগিব ইয়াৰ পৰা যাওঁতে মই প্ৰেম কৰিবলৈ অলপ সময় লাগিব নহয় বুজিব হেল্ল' হেল্ল' পিংকি মই সকলো বস্তু পাহৰিছোঁ চালক নৰ্থ ইষ্টৰ এটা ব্ৰেণ্ড নিউ এপিচডলৈ আপোনালোকক আমন্ত্ৰণ জনাইছোঁ মৰমৰ দৰ্শক মণ্ডলী আজি আপোনালোকে চাব এটা নতুন আৰু স্পেচিয়েল এপিচড য'ত থাকিব আকাশে বতাহে তোমাকে দেখিছোঁ ফুৰিছোঁ মনৰে মাজতে কিনো উঠিছে I feel like something, something তুমি বাৰু জানানে অকল আকাশে বতাহে প্ৰেম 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 আৰু প্ৰেম জলক নৰ্থ ইষ্ট স্পন্সৰ্ড বাই এঞ্জেলিনা ক্ৰিয়েচন আৰু দিশম প্ৰডাকশ্যনছৰ এটা নতুন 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 অনুষ্ঠান আহক আজি অনুষ্ঠান উপভোগ কৰোঁ কোন আছে কোনে কি কৰিব আজি কি স্পেচিয়েল হ'ব কি বেলেগ হ'ব আজি আমাৰ লগত থাকিব ৰোমেণ্টিক জুটিবোৰ উইথ দ্য মষ্ট ৰোমেণ্টিক চংছ এইখিনিতে আমি আমাৰ মানৰ বিচাৰক মণ্ডলীক আমন্ত্ৰণ জনাইছো আজিৰ বিচাৰকৰ এখন গ্ৰহণ কৰিবৰ কাৰণে আমাৰ লগত আছে ৰেজা বহানী হি ইজ এ পপুলাৰ এণ্ড ফেমাছ চিনেমাটোগ্ৰাফাৰ আৰু এজন ফাইট কম্পোজাৰ খুব ভাল মাৰ্চিয়েল আৰ্টিষ্ট ৰেজা বহানী ইজ ফ্ৰম অষ্ট্ৰেলিয়া আৰু আমাৰ লগত আছে অসীম বৈশ্য অসীম দাৰ বিষয়ে আপোনালোকে চিনাকি কৰিলে কোনো প্ৰয়োজন নাই অসীম দা এজন বিৰাট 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 ভাল কৰিঅ'গ্ৰাফাৰ আৰু এজন ভিডিঅ' ডাইৰেক্টৰ আৰু লগত আছে নৃত্য প্ৰতিযোগী মাধুৰীমা চৌধুৰী বিহু সম্ৰাজ্ঞী আৰু বিহু গুৰু যাক গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই বিহু গুৰু উপাধি দিছে মাধুবা অসীম দা আৰু ৰেজা ছাৰ এই তিনিওজন থাকিব আজিৰ বিশেষ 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 এপিচডটোৰ বিচাৰকৰ আসনত আৰু আহক আমি আমন্ত্ৰণ জনাওঁ তেখেতসকলক আৰু লগতে আহক চাওঁ এটি নতুন পেয়াৰ উইথ এ ব্ৰেণ্ড নিউ ৰোমেণ্টিক পাৰফৰ্মেন্স লহ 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 বাহিয়া হে কি লুখুর দরদি পাহে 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 আহে আহে কি যে রং খুরভি লহ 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 বাহিয়া হে কি লুখুর দরদি পাহে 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 আহে আহে কি যে রং খুরভি বুকুয়ে জানে অহে তুকে
প্রীতি মোর হৃদয়রে জিয়াতে তুমি উষ্মা তুমি আবেগ মোর প্রণয়রে সপন সপন হয়ু সাতন মো কামনি করে